খবৰ এবাৰ ৰাজ্যক সংগঠিত হৈছে এক অতি চাঞ্চল্যকৰ ঘটনা গৃহস্থক হত্যা কৰি ডকাইতে লুটি নিলে সোণ ৰূপ সহ নগদ এক লাখ টকা আমি আপোনালোকক গৃশাংশ দেখুৱাই যাবলৈ হেঁচা কৰিছো মুঠৰ ওপৰত ৰাজ্যক সংগঠিত হৈছে এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা প্ৰথম অৱস্থাত গৃহস্থক হত্যা কৰিলে ডকাইতে আৰু ডকাইতে গৃহস্থক হত্যা কৰি সোণ ৰূপ আৰু এক লাখ টকা লুটি নিছে বঙাইগাঁও জিলাৰ অভৰাপুৰীত এতিয়া চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ডকাইতৰ দলে হত্যা কৰিলে গৃহস্থক ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো হত্যা কৰি ডকাইতৰ দলে লুটি নিলে সোণ ৰূপ সহ এক লাখ টকা আমি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিছো ডকাইতৰ দলে হত্যা কৰা লোকজন অভয়াপুৰী পীৰাধৰাৰ কৃষ্ণ মণ্ডল বুলি জনাব পৰা গৈছে চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে পুৱতি নিশাৰ ঘটনাস্থলীত উপস্থিত হৈছে জিলা আৰক্ষী অধীক্ষক মুদনলাল মীনা আৰু অতিৰিক্ত আৰক্ষী সবিতা দাস সহ আৰক্ষীৰ দল আমি আপোনালোকক গৃশাংশ দেখুৱাই দিয়াৰ চেষ্টা কৰিছো আৰু ইতিমধ্যে আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে উল্লেখ কৰিব লাগিব যে পত্নীয়ে জনোৱা অনুসৰি ডকাইতৰ দলে কৃষ্ণ মণ্ডলক হত্যা কৰি পত্নীকো বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰিছিল ডকাইতৰ দলটোৱে তাৰ পিছতেই চোকা অস্ত্ৰৰে শৰীৰৰ কেইবা ঠাইতো আঘাত কৰাৰ চিন কিন্তু এতিয়া স্পষ্ট হৈ পৰিছে এক অতি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে কিয়নো বঙাইগাঁও জিলাৰ অভয়াপুৰীত এই ধৰণৰ ঘটনা সংঘটিত হৈছে ডকাইতৰ দলে এবাৰ গৃহস্থক হত্যা কৰিছে পত্নীয়ে উল্লেখ কৰা অনুসৰি ডকাইতৰ দলে কৃষ্ণ মণ্ডলক হত্যা কৰি পত্নীকো বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰিছিল তাৰ পিছতে চোকা অস্ত্ৰৰে কিন্তু শৰীৰৰ কেইবা ঠাইতো এতিয়া আঘাতৰ চিন স্পষ্ট হৈছে এক অতি চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে ৰাজ্যত কিয়নো ডকাইতৰ দলে হত্যা কৰিছে গৃহস্থক ডকাইতৰ দলে হত্যা কৰিছে আৰু ডকাইতৰ দলে গৃহস্থক হত্যা কৰি লুটি নিছে সোণ ৰূপ সহ এক লাখ টকা নগদ ধন লুটি নিয়াৰ খবৰ আহি পৰিছে চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে পুৱতি নিশা উল্লেখ কৰিব লাগিব ডকাইতৰ দলে এইবাৰ হত্যা কৰিলে গৃহস্থক বঙাইগাঁও জিলাৰ অভৰাপুৰীত এইবাৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে হত্যা কৰি ডকাইতৰ দলে লুটি নিলে সোণ ৰূপ সহ এক লাখ টকা নগদ ধন ডকাইতৰ দলে হত্যা কৰা লোকজন অভয়াপুৰী পীৰাধৰাৰ কৃষ্ণ মণ্ডল বুলি জানিব পৰা গৈছে চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু এই সন্দৰ্ভত পত্নীয়ে জনোৱা অনুসৰি ডকাইতৰ দলে কৃষ্ণ মণ্ডলক হত্যা কৰি পত্নীকো বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰিছিল আমি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ আৰু এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছত এই ধৰণৰ কিন্তু এতিয়া অঞ্চলজুৰি আতংকময় পৰিৱেশে বিৰাজ কৰিছে কিয়নো ডকাইতৰ দলে এবাৰ গৃহস্থক হত্যা কৰিছে এই সন্দৰ্ভত আমাৰ হাতত কিছু ভাষ্য আছে শুনাবলৈ বিচাৰিছোঁ যে লক্ষ্মী আয় মোর হেক হয়ে গেছে কি হয়ে গেছে ফোন করছে মো কয় যে দিদিটু ফোন করছে কয় হেক হয়ে গেছে মো কি হয়ে গেছে মো কয়া কি হয়ে গেছে কয় তোর দাদাকে যে খুন করছে মার্ডার করছে ডাকাতি কালা পোশাক পিন্ধি মার্ডার করে থেকে গেছে আমি কইছি তুমি কোন আসিলে কয় আমি ঘরে ছিটকিনি মেরে আমি ঘুমাইছি ঘুমার পিছত তারপরে কইছে কয় মোক কুলাব না দে মোক ডেগার দোছে বুকত যে তুই নলাবি একটা খুন করছি তোকে করিম কয় কি শুনা জানা গয়না কাটি আছে পয়সা পাতি আছে উলা তেনহলে তো খুন করিম তারপরে তুই উলাই দিছে ডেগার ধরি আছে আর দুজনে ধরি আছে আর উলাই বাইকর কি কিবা কিবা আছে উলা তারপর উলাইছে উলার পিছত কয় তুই বাহিরত নলাবি তাহলে তোকে খুন করিম তারপিছত দিদি আর নোলাই ঘরের ভিতরত মানে অজ্ঞান হয়ে পড়ি গেছে পড়ে যাওয়ার পিছত তারপরে কইছে পরে অজ্ঞানের পরে জ্ঞান ফিরছে তারপরে আমাকে ফোন করছে কয় তিনটা বাজা ফোন করার পিছত কয় যে হ্যাঁ ফোন করার পিছত কয় লক্ষ্মী আয় মোর যে হেক হয়ে গেছে কি হেক হয়েছে কয় তোর দাদাকে যে মার্ডার করছে ফোনে করলে ওই যে তাই বলে সোনা দানা টকা পয়সা লই আহিছিল বাবা কিমান হয়েছে এক লাখ কইছে এক লাখ মান তুলছো কিমান গাড়ি কিনবো গাড়ি কিনার কথা কইছে আর কি গাড়ি কিনছে পুরান গাড়ি যায় মোক ফোন করছে ফোন করার পিছত কইছে যে লক্ষ্মী আয় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099